তেজপুৰত নিৰ্বাচনী হিংসা। নিৰ্বাচনী প্ৰচাৰৰ মাজতে জিলা কংগ্ৰেছৰ সভাপতি আৰু একাংশ বিজেপি সমৰ্থকৰ মাজত প্ৰচণ্ড মাৰপিট। জিলা কংগ্ৰেছৰ সভাপতি দাদুল বৰকাকতিৰ প্ৰহাৰত আহত বিজেপি কৰ্মী আব্দুল কাছিম। দাদুল বৰকটকীৰ বিৰুদ্ধে গুণ্ডামিৰ অভিযোগ আনি থানাত গোচৰ একাংশ লোকৰ। দাদুল বৰকটকী নামৰ এজন কংগ্ৰেছৰ মানুহ নেতা আহি পেলাই তেওঁ এই সেই জেগাখনত উত্তেজিত ভাষণ দি থাকে আৰু সেই জেগাটোত এই মানুহজন গৈ পেলাই উপস্থিত হোৱাত তেওঁক দেখি পেলাই আৰু তাৰ লগত পাঁচ ছয়জনীয়া দুৰ্বৃত্তৰ দলে লৈ পেলাই তেওঁৰ লগত মাৰপিট কৰে। বিপৰীতে কংগ্ৰেছেও তুলিলে বিজেপিৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ। আমি বহি থকা জেগাৰ সন্মুখত আহি তেওঁলোকে কংগ্ৰেছ মুদ্দাবাদ বিজেপি জিন্দাবাদ শ্লোগান দিছে আৰু তেতিয়া দিয়াৰ লগে লগে আমাৰ কংগ্ৰেছ কৰ্মীসকল উত্তেজিত হৈ তেওঁলোকেও বিজেপি মুদ্দাবাদ কংগ্ৰেছ জিন্দাবাদ দিলে। তেতিয়া মই সকলোকে বুজালোঁ যে আপোনালোকে চিটুৱেশ্যন বেয়া নকৰিব, আপোনালোকৰ নিজৰ মাজত এনেধৰণৰ সৃষ্টি নকৰিব, কাৰণ ইলেকশ্যনত সকলোৰে অধিকাৰ আছে। কিন্তু সেই গুণ্ডাবাহিনীসকলে কি কৰিলে, যেতিয়া চিঞৰ বাখৰ কৰি তেওঁলোকে মোক যেতিয়া মাৰি দিয়া ক'লে আপুনি গাড়ীত বহক ছাৰ, তেতিয়া তেওঁলোকে মোৰ গাড়ীত তেওঁলোকে পাথৰ মাৰি ডাঙৰ এটা মস্ত পাথৰ মাৰি পেলাই মোৰ গাড়ীৰ সন্মুখৰ পৰা মোক হত্যা কৰিবলৈ চেষ্টা কৰিলে। প্ৰাপ্ত অভিযোগ অনুসৰি নদুৱাৰ সমষ্টিৰ অন্তৰ্গত 4 নম্বৰ হিৰুৱনীলৈ দলীয় সতীৰ্থসহ গৈছিল শোণিতপুৰ জিলা কংগ্ৰেছৰ সভাপতি দাদুল বৰকটকী। দলটোৱে নিৰ্বাচনী প্ৰচাৰ চলাই উভতি অহাৰ পথত মুখামুখি হয় একাংশ আক্ৰমণকাৰীৰ। কংগ্ৰেছৰ অভিযোগ, বিজেপিৰ একাংশ সমৰ্থকে আক্ৰমণৰ লক্ষ্য কৰি লৈছিল সভাপতিসহ দলটো। এই আক্ৰমণৰ ঘটনাত সভাপতিসহ দলটো উঠি যোৱা বগা ৰঙৰ স্কৰ্পিঅ' বাহনখনৰ আইনা ভাঙি যায়। এই ঘটনাৰ পিছতেই সভাপতি দাদুল বৰকটকীসহ দলটো নিশাই স্থানীয় বৰঘাট আৰক্ষী চকীত উপস্থিত হয় যদিও তেওঁলোকৰ এজাহাৰ ৰাখিব নিবিচৰাত তেজপুৰ সদৰ আৰক্ষী থানাত দাখিল কৰে এজাহাৰ। আমি কেইবাজনো ব্যক্তিৰ নাম ইতিমধ্যে আমাৰ ৰাইজে দিছে আৰু পুলিচ যেতিয়া তাত গৈছে ৰাইজে তাত অভিযোগ কৰিছে, গতিকে আমি তাত দিছোঁ। গতিকে এইটো চতিয়া সমষ্টিত গুণ্ডাৰাজ ইতিমধ্যে আৰম্ভ হৈছে, এইবাৰ নদুৱাৰ সমষ্টিত ৰাইজে গুণ্ডাৰাজৰ বিপক্ষে ভোট দিব, এই গুণ্ডাৰাজৰ বিপক্ষে ভোট দিব, ৰাইজ অতিষ্ঠ হৈছে। আপোনালোকে নিৰ্বাচন 26 নিৰ্বাচনত গম পাব আচল ৰিজাল্ট কি হয়। ইয়াৰ বিপৰীতে 4 নম্বৰ হিৰণি অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়ত প্ৰৰোচিতমূলক তথা উত্তেজিত ভাষণ প্ৰদানৰ বাবেই একাংশ স্থানীয় লোকৰ সংঘাত হোৱা বুলি দাবী তুলিলে স্থানীয় লোকে। নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ দলটো আঁতৰি অহাৰ সময়তেই দাদুল বৰকটকী মুৰ্দাবাদ, দাদুল বৰকটকীৰ গুণ্ডাগিৰি নচলিব আদি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলাৰ লগতে এইসকল লোকে কংগ্ৰেছ দলৰ বিৰুদ্ধে বৰঘাট আৰক্ষী চকীত দাখিল কৰে এজাহাৰ। ইফালে দাদুল বৰকটকীৰ দলটোৰ আক্ৰমণত আহত হয় আব্দুল কাছিম নামৰ স্থানীয় এগৰাকী লোক। নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত তেজপুৰত সংঘটিত এই হিংসাই এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অঞ্চলটোত। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা আৰু তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।